আমি এম পি সকলক ফ্ৰী থাকিব নিদিওঁ পাৰ্লিয়ামেণ্ট থাকিলে ফ্ৰী আমাৰ আমাৰ অসমৰ পৰা পাৰ্লিয়ামেণ্ট নাথাকিলে অসম জালুকবাৰীত এইবাৰ হিমন্ত বিশ্ব শৰ্মাই যুঁজিবৰ কাৰণে জিকিবৰ কাৰণে তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব গোলাঘাটটো আমি জিকিমেই সেইটো কি সন্দেহ আছে কি ধৰণে আমি আমাৰ দলৰ প্ৰাৰ্থীসকলক জিকাব পাৰোঁ গৌৰৱ গগৈ ডাঙৰীয়া গোলাঘাটৰ বা কলিয়াবৰৰ প্ৰাক্তন সাংসদ গতিকে তেখেতে সেই অঞ্চলত নিশ্চিতভাৱে গোটেই অসমতে তেখেতৰ দায়িত্ব আছে আমি তিনিগৰাকী এম পিকে বিচাৰিছোঁ যে যিমান বেছি সময় পাৰে তেখেতসকলে অসমৰ বিভিন্ন প্ৰান্তত নিজৰ সমষ্টিৰ লগতে বিভিন্ন প্ৰান্তত সংগঠন শক্তিশালী কৰাত তেখেতসকলে কাম কৰিব সেইটো আমাৰ দলৰ সিদ্ধান্ত আৰু সেই অনুপাতে প্ৰতিগৰাকী এম পিক এতিয়া আপুনি লাহে লাহে দেখিব যে প্ৰতিগৰাকী এম পিক আমি অসমৰ প্ৰতিটো চুকে কোণে গৈ কাম কৰাৰ যিটো দায়িত্ব দিছোঁ সেইটো তেওঁলোকে পালন কৰিব আৰু তাৰ অংশ হিচাপেই গৌৰৱ গগৈ ডাঙৰীয়াইও ইতিমধ্যে নিজৰ লোকসভা সমষ্টি বাদ দিওঁ বাকী অঞ্চলবিলাকত কাম কৰিবলৈ এতিয়া বিহালীৰ দায়িত্ব দিয়া হৈছে পদুবলু ডাঙৰীয়াক বঙাইগাঁৱৰ দায়িত্ব দিয়া হৈছে ৰকিবুলুছেন ডাঙৰীয়াক চিডলীৰ দায়িত্ব দিয়া হৈছে আমি এম পি সকলক ফ্ৰী থাকিব নিদিওঁ পাৰ্লিমেণ্ট থাকিলে ফ্ৰী আমাৰ আমাৰ অসমৰ পৰা পাৰ্লিমেণ্ট নাথাকিলে অসম চাওক চব সমষ্টিতে বিজেপি এ জে পি এম এল এ আছে এইটোলৈ আমি চিন্তা কৰোঁ জালুকবাৰী আপুনিতো গোলাঘাটত কৈ আছে জালুকবাৰীত এইবাৰ হিমন্ত বিশ্ব শৰ্মাই যুঁজিবৰ কাৰণে জিকিবৰ কাৰণে তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব

পুৰণা বিজেপি বা নতুন বিজেপি যোনেই নহওক কোন আহিব কোন নাহে কাক আদৰিব কাক নাদৰে সেইটো প্ৰথমতে জিলা আৰু ব্লক পৰ্যায়ত সিদ্ধান্ত হ'ব জিলা ব্লক পৰ্যায় যদি মোক কয় যে মই আহিব লাগে জিলালৈ বা এ পি চি চিত আদৰিব লাগে গোটেই ফাইনেল ডিচিশ্যনটো আমি এইবাৰ কৰ্তৃত্বটো জিলা আৰু ব্লকত দিছোঁ কাৰণ আমিতো চবৰ লগতে মিলি যাব পাৰোঁ যদি জিলা আৰু ব্লকত নতুনকৈ মানুহজন মিলি যাব নোৱাৰে তেতিয়া সাংগঠনিকভাৱে আমাৰ একো লাভ নহয় বাপেক এফালে থকা পিতেক এফালে থকা মাক এফালে থকা জীয়েক এফালে থকা বহুত পৰিয়াল আছে সেইটোলৈ সমস্যা নাই আদৰ্শগত যুঁজ এতিয়া পাণ্ডৱ আৰু কৌৰৱো একেটা পৰিয়ালৰে আছিলে আদৰ্শ বেলেগ বেলেগ আছিলে কংগ্ৰেছতো পাণ্ডৱ কৌৰৱ বিজেপিতো পাণ্ডৱ কৌৰৱ থাকিব পৰাই চলি থাকিব